মই বাৰু আপোনাৰ প্ৰেমত পৰিছোঁ নেকি? হ'ব পাৰে, নহ'ব পাৰে, কিন্তু মই যে আপোনাক দেখাই নাই। তই এবাৰ ড্ৰাইভাৰক নধৰিবি দেই, ড্ৰাইভাৰ মাথো মোৰ, মাথো মোৰ। ল, কি হ'ল পৰি? এ হ'ব দে ড্ৰাইভাৰ, তোৰে হয় দে ভাই। এ যাও জোনা কি কাৰে উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।